বিশ্বনাথত সন্তানসহ মহিলাৰ মৃতদেহ উদ্ধাৰ। দুদিন ধৰি নিৰুদ্দেশ হৈ আছিল মাতৃপুত্ৰ। পাৰিবাৰিক কণ্ডলৰ বাবে আত্মহত্যাৰ সন্দেহ। বিশ্বনাথ চাৰিআলিৰ বিহালীত চুবুৰীয়াৰ কুঁৱাত মাতৃপুত্ৰৰ মৃতদেহ উদ্ধাৰৰ পিছতেই হোৱা ধোৱা লাগিল অঞ্চলটোত। আমি বিচাৰি ফুৰিছোঁ কালিৰ পৰা, ৰাতিৰ পৰাই পোৱালি এটা লৈ যেতিয়া ওলাই গৈছে ৰাতি, চবেই ইফালে ইফালে একদম পুখুৰীয়ে চুখুৰীয়ে গোটেইখন বিচাৰি, ইয়াৰ পৰা একদম বিজুতি তাত যিমান যিমান সিহঁতৰ মানুহ। শহুৰেকৰ সৈতে লগা সামান্য কণ্ডলৰ পিছতে বিগত আঠ দিনে পুত্ৰসহ মহিলাগৰাকীয়ে আশ্ৰয় লৈ আছিল পিতৃগৃহত। কিন্তু দুদিন পূৰ্বে পিতৃগৃহৰ পৰা সন্তানৰ সৈতে নিৰুদ্দেশ হৈছিল মহিলাগৰাকী। মহিলাগৰাকী নিৰুদ্দেশ হোৱাৰ পিছতে বহু বিচাৰ খোচাৰ কৰিও সন্ধান নাপালে পিতৃগৃহৰ পৰিয়ালৰ লগতে শহুৰেকৰ পৰিয়ালেও। তাৰ শ্বশুৰ বুঢ়া চাব অকণমান লাগিলে, তাৰ মায়ে চোনা পালে, কলিহি আহি পেলাই তাক কৈছে জলদি ওলা এতিয়া কৈছে। আৰু ল'ৰাটোও ঘৰত নাই, আমাৰ বুঢ়াটো অকল আছে, আমি আছোঁ। আৰু একলি ধামধাম কৰি পেলাই এই ছোৱালীটোক চলচোন চলচোন বুলি পেলাই সি লৈ গ'ল। আমাৰ নাতি ডগাই আছে, কিমান আমি কান্দি আছোঁ, কিমান কষ্ট কৰি আমি তাক ডাঙৰ কৰিলোঁ, আৰু এতিয়া লৈ গ'ল। আমাকে ধৰিবলৈ যায় তাক মানা কৰি দিয়ে তাৰ মাটো। কিন্তু দুদিনৰ পিছতে গৃহস্থই কুঁৱাৰ পৰা পানী তুলিবলৈ ওলাওঁতেই দেখা পালে এটি শিশুৰ মৃতদেহ। লগে লগে সমগ্ৰ অঞ্চলটোত সৃষ্টি হ'ল চাঞ্চল্যৰ। খবৰ পোৱাৰ লগে লগে ঘটনাস্থলী পালেগৈ আৰক্ষী। আৰক্ষীয়ে মাতৃপুত্ৰৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতেই চিনাক্ত কৰিলে পৰিয়ালৰ লোকে। বিহালী আৰক্ষীয়েও প্ৰাথমিক তদন্তৰ অন্তত মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিলে দুয়োটা মৃতদেহ। আনহাতে আৰক্ষীৰ লগতে পৰিয়াল আৰু চুবুৰীয়াৰ সন্দেহ, ডেৰ বছৰীয়া সন্তানটোক লৈ পাৰিবাৰিক কণ্ডলৰ বাবেই আত্মহত্যা কৰিছে মহিলাগৰাকীয়ে। এই ঘটনাটোক লৈ বিহালী আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট।